Namaskar, Apunalokokol Kalan SPK YouTube channel Sadonasu, Mohosu Sivasar Konikor. Bondukol, Ami Ekerake Assam Police or AB written exam of Putilo Kraki, Bivino Dono Prosna Losona Korea Hiasu, Ami Assam History, Assam Polity, Indian Polity, Tarupuri, Ami Bivino Dono Zika Prosno, Logote Metzor Prosno, Aru Reasoning of Prosna Mialosona Korisu, Ami Komkomke Holo Protect to Bikarosona Korisu, Arami Besikwe. আমার মেইনকে 44টা ভিডিও বনালো যত নেকি আমি রিজনিংৰ বিভিন্ন ধৰণৰ প্ৰশ্ন আলোচনা কৰি আহিছো মই ভাবিছো বন্ধুসকল আপোনালোকক 44টা ভিডিওত কি কৰা হৈছিল 5টাকৈ কোৱেশ্চন আলোচনা কৰি দিয়া হৈছিল বা 5টা বা 6টা প্ৰশ্ন আমি লৈছিলো এতিয়াৰ পৰা আপোনালোকে যাতে রিজনিংৰ কোৰ্সসমূহ অতি সহজভাৱে পাব পাৰে অতি সহজভাৱে যাতে আপোনালোকে বুজিব পাৰে হে অৰ্থৰে মই লক্ষ্য ৰাখি বিভিন্ন ধৰণৰ কোৱেশ্চন লৈছো আৰু এই কোৱেশ্চন বিলাক এটা দুটা কোৱেশ্চন নহয় 15 প্লাছ কোৱেশ্চন হ'ব অর্থাৎ 15টাতকৈ বেছি প্ৰশ্ন লম আমি এই যে কিটা ভিডিও বনাইছো এই ভিডিও কিটা ঠিক আছে লগতে কি হয় আগৰ যিখিনি পুৰণি ভিডিও আছিল সেই পুৰণি ভিডিওত থকা যিবিলাক ইম্পৰটেন্ট প্ৰশ্ন আছে সেই প্ৰশ্নবিলাক আমি ইয়াত ইনক্লুড কৰিছো যাতে আপোনালোকৰ পৰীক্ষাৰ কাৰণে সুবিধা হয় লগতে যি সকলে পুৰণা ভিডিও কিটা চোৱা নাছিল তেওঁলোকৰ কাৰণে এই ভিডিও কিটাই মই ভাবো বহুত ইফেক্টিভ হ'ব তেওঁলোকে এই ভিডিও কিটা চালে আসাম পুলিচৰ এবি ৰিটেন এক্সামৰ কাৰণে ৰিজনিংৰ যিমানবিলাক প্ৰশ্নৰ প্ৰয়োজন হয় সিমানবিলাক প্ৰশ্নৰ কাৰণে সুবিধা হ'ব সো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰোঁ বন্ধুসকল আহক আমি এই প্ৰথমৰ কোৱেশ্চন ডিসকাছ কৰো প্ৰথমৰ কোৱেশ্চনটো এটা নাম্বাৰ সিৰিজৰ কোৱেশ্চন আৰু এনে ধৰণৰ কোৱেশ্চন মই আগৰ যিটো ভিডিও আছিল তাতো এটা লৈছিলো কিন্তু তাত কোনোবা মোৰ সাবস্ক্রাইবাৰ এজনে কৈছে যে কোৱেশ্চনটো ভালদৰে তেওঁ বুজি নাপালে হেই হেই কোৱেশ্চনটো মই পুনৰ লৈছো একেটা কোৱেশ্চন নহয় বেলেগ ধৰণৰ বেলেগ কোৱেশ্চন বাট টাইপটো একেটাই হয় ওকে সো আহক এই কোৱেশ্চনটো আমি কেনেধৰণে সলভ কৰিম ইয়াত চাওক প্ৰথমতে 3 আছে তাৰপিছত 5 35 10 12 35 এতিয়া আমি নেক্সট দুটা খালী ঠাইত কি বহিব আমি এটো উলিয়াব লাগে এটা সাকশন আমি যেতিয়া চকু ফুৰাল লগে দেখা পালো যে 35 হয়নে অৰ্থাৎ দুটাৰি 35 দুটাৰি 35 এনে ধৰণে আছে তেনে ধৰণে গঠিলে আমি দুটাৰি 35 আকো এগেইন পাই যাম প্ৰথমৰ কনসেপ্টটো মই ভাবো আপোনালোকৰ ক্লিয়াৰ হল ওকে সো এতিয়া আমি নেক্সট টু কি কৰিম 3 পৰা 5 আৰু নেক্সট আমি জি জি আছে মানে এনেধৰণে লিখি লওঁ তেতিয়া আমি অতি সহজতে পাম অৰ্থাৎ 3 পৰা 5 পাবলৈ আমি কি কৰিব লাগিব 3 লগত আমি 2 প্লাছ কৰি দিব লাগিব যেতিয়া 35 টো আমি পাই যাম গতিকে 35 টো আমাক ইয়া দৰকাৰ নাই গতিকে 5 লগত কিমান প্লাছ কৰিলে আমি 10 পাম বন্ধুসকল 5 প্লাছ কৰিলে আমি 10 পাই যাম আৰু 10 লগত কিমান প্লাছ কৰিলে 12 পাম 2 প্লাছ কৰিলে পাম অৰ্থাৎ চাওকচোন এবাৰ 2 প্লাছ কৰিলোঁ তাৰপিছত 5 প্লাছ কৰিলোঁ এটা 2 প্লাছ কৰিলোঁ নেক্সট কি প্লাছ কৰিব লাগিব যেতিয়া 5 কৰিছিলোঁ 2 পিছত আকৌ আমি 5 প্লাছ কৰি দিম গতিকে 12 লগত যেতিয়া আমি 5 প্লাছ কৰি দিম কিমান হ'ব বন্ধুসকল 17 হ'ব যেহেতু ইয়াত চাওকচোন আপোনালোকে ইয়াত চোৱাৰ লগে লগে দেখালে 35 আছে গতিকে 35টো আমি কাউণ্ট কৰিব লগা ইয়াত নাই গতিকে আমি নেক্সট কি পালোঁ 17 পালোঁ এতিয়া যিহেতু 2 আছিলে গতিকে 17 লগত যদি এগেইন 2 প্লাছ কৰি দিওঁ কি পাম বন্ধুসকল আমি পাই যাম 19 গতিকে 17 19 হ'ব নেক্সট নাম্বাৰ 17 19টো হ'ব নেক্সট নাম্বাৰ গতিকে 17 19 ইয়াত ক'ৰবাত আছে নেকি বিটোত আছে গতিকে বিটো হ'ব ৰাইট এনচাৰ মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পাইছে এই কুৱেশ্যনটো আমি কেনেধৰণে চল্ভ কৰিলোঁ চ' আহক আমি এতিয়া নেক্সট কুৱেশ্যনটো ডিছকাছ কৰোঁ এটা কথা মনত ৰাখিব বন্ধুসকল যদি কুৱেশ্যনটো অস্পষ্ট হৈছে বা বুজি পোৱাত অসুবিধা হৈছে আপোনালোকে মোক কমেণ্ট কৰি জনাব মই যিমান পাৰোঁ আপোনালোকক সেই কুৱেশ্যনটো অতি সহজকৈ অতি ভালদৰে বুজাই দিবলৈ চেষ্টা কৰিম চ' কমেণ্ট কৰিবলৈ নাপাহৰিব কমেণ্ট কৰি জনাব যে আপুনি ভালদৰে বুজি পাইছেনে নাই পোৱা চ' আহক এতিয়া আমি নেক্সট কুৱেশ্যনটো ডিছকাছ কৰোঁ নেক্সট কুৱেশ্যনটো বন্ধুসকল এটা বহুত ইজি কুৱেশ্যন হয় কিন্তু এটা ট্ৰিক্স আছে ইয়াত খেলি মেলি ক'ত লাগি যায় বহুতে ইয়াত খেলি মেলি কৰি দিয়ে আৰু ইভেন মই যিখন কিতাপৰ পৰাই কুৱেশ্যনটো লৈছিলোঁ আৰু সেই কিতাপখনতো এনচাৰটো ভুলকৈ লিখা আছিলে চ' চাওঁ আহক আমি কুৱেশ্যনটোনো কি যদি কলমক কোৱা হয় খৰি মাটি বুলি কলমক কি বুলি ক'ম আমি এতিয়া খৰি মাটি বুলি ক'ম খৰি মাটি কোৱা হয় বাকচ বুলি আৰু বাকচক কোৱা হয় টিফিন বুলি আৰু টিফিনক কোৱা হয় সমবেশ বুলি তেন্তে ছাত্ৰ এজনে লিখাৰ বাবে কি ব্যৱহাৰ কৰিব আমি সাধাৰণতে লিখিবৰ কাৰণে বা ছাত্ৰ এজনে লিখিবৰ কাৰণে কি ব্যৱহাৰ কৰিব বন্ধুসকল কলম চ' চবেই এনচাৰটো লিখি দিব কলম কিন্তু এইটো হৈ যাব বন্ধুসকল ভুল এনচাৰ কিয় হ'ব আপোনালোকে চাওক আমি কলমক এটা অন্য নাম দি মাতোঁ আৰু সেই নামটো হৈছিলে কি বন্ধুসকল খৰি মাটি অৰ্থাৎ প্ৰত্যেকটো বস্তুৰে আমি এটা অন্য নাম দি লৈছিলোঁ কলমক দি লৈছিলোঁ খৰি মাটিক আমি নাম দি লৈছিলোঁ বাকচ বাকচক আমি নাম দি লৈছিলোঁ টিফিন আৰু টিফিনক আমি নাম দি লৈছিলোঁ সমবেশ গতিকে এতিয়া আমি কলমক কলম বুলি নামাতোঁ তাক কি বুলি মাতোঁ খৰি মাটি বুলি মাতোঁ গতিকে আমি লিখিম কলমেই হয় কিন্তু তাৰ নামটো যিহেতু এতিয়া খৰি মাটি হৈ আছে গতিকে বিটো হ'ব ৰাইট এনচাৰ
বুঝি পালেনে কুৱেশ্যনটো কেনেধৰণে আমি সলভ কৰিলোঁ? এনেধৰণৰ কুৱেশ্যনবিলাকত এনেকৈয়ে ভুলটো হৈ যায়, কিহেৰে লিখা হয় বুলি ক'লে লিখাটো কলমে বুলি সবে কলমটো লিখি দিয়ে, গতিকে এইখিনিতে ভুলটো হৈ যায়। এইখিনি ভুল আপোনালোকে নকৰিব। সো চাওক, ইয়াত আকৌ মই কৈ দিছোঁ, কলমক আমি খৰি মাটি বুলি নাম দিহে লৈছোঁ, অৰ্থাৎ কলম বুলি আমি আৰু তাক নামাতো, আমি তাক খৰি মাটি বুলি মাতিম। ঠিক তেনেধৰণে খৰি মাটিক আমি বাকচ বুলি মাতিম। সেই সূত্ৰে আহি ইয়াত কলম এনচাৰটো নহয়, এনচাৰটো হৈ গ'ল খৰি মাটি। সো আহক এতিয়া আমি নেক্সট কুৱেশ্যনটো ডিছকাছ কৰোঁ। এইটো কুৱেশ্যন এটা ইণ্টাৰেষ্টিং কুৱেশ্যন বন্ধুসকল, এনেধৰণৰ কুৱেশ্যনবিলাকত প্ৰায় খেলিমেলি হৈ যোৱা দেখা যায়। এতিয়া চাবচোন, ইয়াত কে এ এন এ কে ইজুকেল টু 38, এন এ বি আই এন ইজুকেল টু 40 হ'লে এ এন এ এন টি এৰ ইজুকেল টু কি হ'ব? এতিয়া কথাটো হ'ল, আমি এই 38টো ক'ৰ পৰা পালোঁ, এই 40টো ক'ৰ পৰা পালোঁ, কুৱেশ্যনটো তাতে আহি যায়। সো এইখিনিতে মনে রাখব, এনেধরনের কোয়েশন অহার লগেলকে এই নাম্বারটো কোপরা পায় চাব। মই কৈ দিছো আপোনালোকক, এই নাম্বারটোর কারণে আমি গুছি যাম এই সার্টখনলে। ওকে, এই সার্টখনের সহায় লৈ আমি নাম্বারবিল উলিয়াম। পোন প্রথমে আমি চাবছন, এই কে এ এন এ কে আমি লিখি ললো ইয়াত। ওকে, চাব এতিয়া এই কেটো কে নম্বৰত আছে, ইয়াত চাওকচোন এই চাৰ্টখনত কেটো কে নম্বৰত আছে চাওক। কেটো যেতিয়া আপোনালোকে চাব পালে দেখা পালে যে 11 নম্বৰত আছে, গতিকে আমি কেৰ তলত লিখি ললোঁ 11। এটো কে নম্বৰত পাইছোঁ, আমি 1 নম্বৰত পাইছোঁ, তাৰ কাৰণে আমি লিখি ললোঁ 1। আৰু এনটো কে নম্বৰত পাইছোঁ বন্ধুসকল, এনটো পাইছোঁ চৈধ্য নম্বৰত, অৰ্থাৎ এই মাজত থকা এনটো কোনো কে নম্বৰত পাইছোঁ চৈধ্য নম্বৰত, গতিকে আমি তাৰ কাৰণে লিখি ললোঁ 14। আকৌ আমি এটো সদায় 1 নম্বৰতে পাওঁ, কেটো কে নম্বৰত পাওঁ বন্ধুসকল, 11 নম্বৰত পাওঁ। এতিয়া চাওকচোন, 11 প্লাছ 1 প্লাছ 14, 14 প্লাছ 1, 1 প্লাছ 11, এই গোটেইকেইটা আপোনালোকে যোগ কৰি থাকোঁ, যোগ কৰিলে কিমান পালোঁ আমি 38। দেখিলেনে কেনেধৰণে আমি পালোঁ? ঠিক তেনেধৰণে আহক আমি এতিয়া নেক্সটটো কৰি চাওঁ, যিটো এইটো আছে এন এ বি আই এন। এতিয়া এনটো কে নম্বৰত আছে বন্ধুসকল চাওক, চৈধ্য নম্বৰত আছে, গতিকে আমি চৈধ্য নম্বৰত লিখিলোঁ। এটো 1 নম্বৰত আছে, বিটো 2 নম্বৰত আছে, আইটো কে নম্বৰত আছে চাওকচোন 9 নম্বৰত আছে, আৰু এনটো কে নম্বৰত আছে আকৌ এগেইন চৈধ্য নম্বৰত আছে। এই গোটেইকেইটা আমি এতিয়া প্লাছ কৰি যাম এটা এটাকৈ, আৰু গোটেইকেইটা প্লাছ কৰিলে আমি কি পাম, 40 পাম। বুজি পালে নিশ্চয়? ঠিক কেনেধৰণে আমি নেক্সটটো উলিয়াব লাগিব, নেক্সটটো কি হ'ব, এ এন এ এন টি এ, আমি এতিয়া তাৰ সংখ্যাকেইটা কি কি, এটো কে নম্বৰত আছে 1 নম্বৰত আছে, এনটো কে নম্বৰত আছে চৈধ্য নম্বৰত, এটো 1 নম্বৰত, এনটো আকৌ চৈধ্য নম্বৰত, টিটো কে নম্বৰত আছে চাওকচোন 20 নম্বৰত আছে, আৰু এটো 1 নম্বৰত আছে। এতিয়া আমি গোটেইকাল কৰি দিম প্লাছ, আৰু গোটেইকাল প্লাছ কৰি দিলে হৈ যাব বন্ধুসকল 51। গতিকে 51টো হৈছে ৰাইট এনচাৰ। সো আহক আমি এতিয়া নেক্সট কুৱেশ্যনটো ডিছকাছ কৰোঁ। নেক্সট কুৱেশ্যনটো বন্ধুসকল এটা বহুত ইণ্টাৰেষ্টিং কুৱেশ্যন। এই কুৱেশ্যনটো বা এনেধৰণৰ কুৱেশ্যন মই আৰু এটা লৈছোঁ, কিয়, কাৰণ দুটা বেলেগ ধৰণৰ বেলেগ বেলেগ টাইপৰ কুৱেশ্যন হয়। মোক কোনোবা এজন ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিও জনাইছিল, আৰু মোক ইনষ্টাগ্ৰামত গৈ তেওঁ এটা কুৱেশ্যন চেণ্ড কৰি কৈছে যে এনেধৰণৰ কুৱেশ্যনবিলাক আলোচনা কৰিব লাগে। সো মই সেইবাবে এই কুৱেশ্যনকেইটা লৈছোঁ। এতিয়া প্ৰথমতে চাব আপোনালোকে, এনেধৰণে আপোনালোকক যেতিয়া দিয়ে প্ৰশ্নটো পইচা, যদি এবিধ সাংকেতিক ভাষাত মিজোৰামক এইটো শব্দৰে লিখা হৈছে, আৰু ঠিক তেনেধৰণে মণিপুৰক যদি আমি কি লিখিব লাগিব, এতিয়া এই একেটা পেটাৰ্ণত আমি মণিপুৰক কি লিখিব লাগিব সেইটো আমি এতিয়া কৰিব লাগে। এইটো কুৱেশ্যনো বন্ধুসকল মই যিখন কিতাপৰ পৰা কুৱেশ্যনটো লৈছিলোঁ তাত কিন্তু এনচাৰটো ভুলকৈ আছে। সো এতিয়া চাওঁ আহক, এনেধৰণে কুৱেশ্যন পোৱাৰ লগে লগে আমি এনচাৰটো কেনেধৰণে কৰিম। পোনপ্ৰথমে ইয়াত লিখা ধৰণে, মই ইয়াত লিখা ধৰণে লিখি ল'ম, আৰু এনেধৰণে লিখাৰ পিছত আমি এতিয়া লক্ষ্য কৰিম, এই এম আই জেড অ' আৰ এম আৰু আৰ এ এম এম আই জে অ' এই দুইটা শব্দ, অৰ্থাৎ এইটো এটা শব্দ ধৰি ল'লোঁ আৰু এইটো এটা শব্দ ধৰি ল'লোঁ, এই দুইটা শব্দৰ মাজত যিখিনি বৰ্ণ আছে, যিখিনি লেটাৰ্ছ আছে, এই লেটাৰ্ছখিনি একেই হয়নে নহয় পোনপ্ৰথমে লক্ষ্য কৰিব। যদি লেটাৰ্ছখিনি একেই হয় তেতিয়াহ'লে আপোনালোকে বেছি ভাবিব নালাগে, ইয়াত ক'ত কেনেধৰণে খেলিমেলি কৰিলে আমি সেইটো বিচাৰিব লাগিব। এতিয়া চাওঁ আহকচোন কেনেধৰণে কি কৰিছে। ইয়াত দেখা পালোঁ আমি পোনপ্ৰথমে ওপৰত যিকেইটা লেটাৰ্ছ আছে তলতো একেকেইটা লেটাৰ্ছেই আছে, মাত্ৰ খেলিমেলিকৈ দি থোৱা আছে, বেলেগ কোনো ধৰণৰ নতুনকৈ লেটাৰ্ছ সংযোজন কৰা হোৱা নাই। এতিয়া চাব আমি পোনপ্ৰথমে উত্তৰটোলৈ গুচি যাম, তেতিয়া উত্তৰটো মানে যিটো নেকি কোড হিচাপে দি থোৱা আছিলে, আমি সেই কোডটোলৈ গুচি যাম। কোডটোত প্ৰথমতে কি আছে বন্ধুসকল, আৰ আছে। এতিয়া আমি চাম ওপৰত আৰটো ক'ত আছে। ইয়াত দেখা পালোঁ আমি আৰটো কে নম্বৰত আছে, শেষৰ ফালৰ পৰা 3 নম্বৰত আছে, গতিকে আমি এতিয়া কি কৰিম, ইয়াতো শেষৰ ফালৰ পৰা যিটো 3 নম্বৰত আছে সেইটো আমি প্ৰথমতেই লিখি দিম। দেখা পালে প্ৰথমতে আমি এটা ক'ড পাই গ'লোঁ। এতিয়া তাৰ নেক্সটটো আছে ইয়াত বন্ধুসকল, এ লিখা আছে। এই এটো ইয়াত দেখা পালোঁ, কিন্তু ইয়াতো দেখা পালোঁ ওপৰত ক'ত আছে, এটো 2 নম্বৰত আছে, অৰ্থাৎ ওপৰফালৰ পৰা 2 নম্বৰত আছে, গতিকে ওপৰফালৰ পৰা 2 নম্বৰত ইয়াত কি আছে, ইউ আছে, গতিকে ইউটো হৈ গ'ল নেক্সট ক'ড। ইয়াত দেখা পালোঁ এগেইন
M আছে গটিকে ইয়াটো M আছে কলে M টো কৰছে একেবাৰ হেকত আছে ওপৰত গটিকে একেবাৰ হেকত কি আছে R আছে গটিকে আমি ইয়াত লিখি দিলো R ক্লিয়ার হল আকো M দেখা পালো আমি ইয়া প্ৰথমটো আমি দেখা পালো M লিখা আছে গটিকে ইয়াত প্ৰথমতে কি আছে M আছে গটিকে আমি ইয়ালে M টো লৈ আহিলো আৰু ঠিক তাৰ পিছত দেখা পালো I আছে ইয়াতো আছে I অৰ্থাৎ ইয়াৰ পিছত কি আছিল M ৰ পিছত I আছিল গটিকে M ৰ পিছত ইয়াত কি আছে A আছে গটিকে আমি লিখি দিলো A ক্লিয়ার হল আৰু ইয়াৰ পিছত আছে Z ইয়াতো Z ইয়াত N ইয়াতো গটিকে কি আহি গল N তাৰ পিছত I আছে গটিকে আহি গল I সো ঠিক তেনেধৰণে ইয়াত O আৰু ইয়াত O আছে এটা সাকশন কি কি পালো কোডটো আমি P U R M A N I P U R M A N I টো হৈছে ৰাইট আনসাৰ সো A টো হৈছে ইয়াৰ ৰাইট আনসাৰ দেখিলে নে ইয়াত মাত্ৰ এটা কথা মন ৰাখিব আপোনালোকে হেতু হৈছে যে ওপৰত জিগিটা কোৱেশ্চনটোত জিগিটা শব্দ আছে জিগিটা বৰ্ণ আছে কোৱেশ্চনটোত জিগিটা বৰ্ণ আছে এই বৰ্ণকিটা ইয়াত আছে নে নাই আমি তাক চাব লাগিব কোড দিয়াত আছে নে নাই যদি আছে তেতিয়া আমি উল্টা পুল্টা কৈ থোৱা আছে আৰু যেনে ধৰণে উল্টা পুল্টাকে আছে আমি ঠিক তেনে ধৰণে আনসাৰটো কৰিম এটা নেক্সট কোৱেশ্চনটো আমি আলোচনা কৰো বন্ধুগণ যেটো নেকি আজি সিরিজটো একেবাৰে হেকৰ কোৱেশ্চন এই কোৱেশ্চনটো এটা অতিকে খেলিমেলি লিখা থকা কোৱেশ্চন আৰু এই কোৱেশ্চনটো আমি আনসার কেনে ধৰণে কৰিম এনে ধৰণে কোৱেশ্চন পোৱা লগে লগে আমি পুন প্ৰথমে লিখি লম মই এনে ধৰণে লিখাৰ দৰে প্ৰথমে কি লিখিলো জি গুৱাহাটী আৰু তাৰ পিছত আমি তলত লিখিলো এইচ বি ভি আই বি ইউ জে এটা চাওক আমি ওপৰত যিটো কোৱেশ্চন পাইছিলো সেই কোৱেশ্চনটো মানে কত ইয়াত অলপ ডিফাৰেঞ্চ এটা আছে কি ডিফাৰেঞ্চ আছে চাওকচোন ওপৰত আমি প্ৰথমে যিকেইটা শব্দ পাইছিলোঁ আৰু পিছত যিকেইটা প্ৰথম শব্দৰ লগত পিছত যিকেইটা লেটাৰ্ছ আছিলে মানে কোড হিচাপে দিয়া লেটাৰ্ছকেইটা আছিলে সেইকেইটা ছেইম আছিলে একেকেইটা আছিলে মাত্ৰ ওলোটা পোলোটাকৈ থৈছিলে কিন্তু ইয়াত প্ৰথমতে দিয়া কেইটা লেটাৰ্ছ আৰু ছেকেণ্ডত দিয়া যিকেইটা লেটাৰ্ছ অৰ্থাৎ কোড হিচাপে দিয়া যিকেইটা লেটাৰ্ছ এইকেইটা খেলিমেলিকৈ দিয়া আছে এইকেইটা একেই নাই গতিকে আমি একেই নথকাৰ লগে লগে কি কৰিম আমি এনেধৰণে এই চাৰ্টখনলৈ গুচি যাম হ'লনে এই চাৰ্টখনলৈ গুচি যোৱাৰ লগে লগে কি হ'ব চাওকচোন যি লগত জিৰ পিছত আপোনালোকে চাওক জিৰ পিছত আমি কি পাওঁ এইচ পাওঁ গতিকে আমি জিৰ পিছত পাই গ'লোঁ এইচ আমি এ পিছত কি পাওঁ বন্ধুসকল বি পাওঁ গতিকে এ পিছত আমি পাই গ'লোঁ বি ইউ পিছত ভি এইচৰ পিছত আই এ পিছত বি টি পিছত ইউ আই পিছত জে দেখা পালেনে কেনেধৰণে পালোঁ জি এইচ এ বি ঠিক তেনেধৰণে এটা পিছত এটাকৈ যেনেধৰণে লেটাৰ্ছ থাকে তেনেকৈয়ে গৈ গৈ ইয়াত আমি কোডটো পালোঁ ঠিক তেনেধৰণে এতিয়া এনচাৰটো কৰিব লাগে গতিকে ডি পিছত কি হ'ব বন্ধুসকল আপোনালোকে চাওকচোন ডি পিছত আছে ই আই পিছত কি হয় এতিয়া চাওক আই পিছত পালে জে বি পিছত কি হয় বন্ধুসকল বি পিছত যিহেতু হয় চি আৰৰ পিছত কি হয় এছ ইউ পিছত কি হয় বন্ধুসকল ভি জি পিছত কি হয় বন্ধুসকল এইচ এ পিছত কি হয় বন্ধুসকল বি আৰৰ পিছত কি হয় বন্ধুসকল এছ এইচৰ পিছত কি হয় বন্ধুসকল আপোনালোকে চাওক এইচৰ পিছত হয় আই চ' কি হ'ল ই জে চি এছ ভি এইচ বি এছ আইটো হৈছে ইয়াৰ ৰাইট এনচাৰ ক'ত আছে আমি তাক চাম এতিয়া ই ঠকীয়াকল এটাই আছে এইটোৱে হ'ব চাগে গতিকে ইয়াত চাওক ই জে চি এইচ ভি এইচ বি এছ আই চ' ছেম টু ছেম এইটো হৈছে ৰাইট এনচাৰ গতিকে বিটো হৈছে ইয়াৰ ৰাইট এনচাৰ দেখিলেনে কেনেধৰণে আমি এনচাৰবিলাক কৰিব পাৰোঁ আৰু কেনেধৰণে আমি এনচাৰ কৰিব লাগে এই কুৱেশ্যনটো একেবাৰে সহজ আৰু বহুকেইজনে শুদ্ধ উত্তৰ দিছে বহুকেইজন নহয় 99.9% শুদ্ধ উত্তৰ দিছে এজনে দুজনে মাত্ৰ ভুল কৰিছে গতিকে এনচাৰটো চাওঁ আহক আমি ইয়াত কি হ'ব বন্ধুসকল কুৱেশ্যন পঢ়ি যাম আমি লগালগ কৰি যাম এ বিৰ গিৰিয়েক আমি এ লিখিলোঁ আৰু বি লিখিলোঁ দেখা পালে এ বিৰ গিৰিয়েক বুলি কৈছে গতিকে ইয়াত গিৰিয়েক কোন বন্ধুসকল এ গতিকে আমি তাত প্লাছ লিখি দিলোঁ আৰু ইয়াত আমি মাইনাছ লিখিলোঁ আমি দুইটাৰ মাজতে প্লাছ এটা লিখিলোঁ কিয় আপোনালোকে চাওকচোন এই প্লাছ চিহ্নটো যে বুজাইছে সৰু প্লাছটোৱে বুজাইছে মেইল আৰু এই সৰু মাইনাছটোৱে বুজাইছে ফিমেল আৰু যিটো ডাঙৰ প্লাছ সেই ডাঙৰ প্লাছটোৱে বুজাইছে যে সিহঁতি মেৰিড কাপলছ হয় অ'কে বিয়া পতা কাপলছ হয় চ' এইটো কথা তাত উল্লেখ কৰিছে এতিয়া নেক্সটটো হ'ল চি ডিৰ পত্নী গতিকে আমি তলত লিখি দিলোঁ চি ডিৰ পত্নী চি হৈছে মহিলা গতিকে আমি তাত সৰু মাইনাছ দিলোঁ আৰু ডিৰ প্লাছ কাৰণ সি হ'ল পুৰুষ গতিকে ইয়াৰ মাজতে এটা ডাঙৰ প্লাছ দিলোঁ ডাঙৰ প্লাছটো কিয় দিলোঁ কাৰণ সিহঁতি দুইটা হ'ল বিয়া পতা হ'লনে এতিয়া কৈছে যে ডি এৰ জোঁৱাই আমি দেখা পালোঁ এইটো হ'ল ডি গতিকে এৰ জোঁৱাই বুলি কৈছে এৰ জোঁৱাই হোৱাৰ লগে লগে এৰ জীয়েক হ'ব চি চি যিহেতু মহিলা নহয় জানো গতিকে এৰ জীয়েক হ'ল চি এৰ জীয়েক চি হোৱা হেতুকে ডি হৈ গ'ল এৰ জোঁৱায়েক ক্লিয়াৰ হ'ল নেকিলৈকে এতিয়া কোৱেশ্যনটো সুধিছে বি চিৰ কি হ'ব একেবাৰে সহজ ওলাই আছে বি চিৰ কি হ'ব এতিয়া দেখা পালে এৰ যিহেতু ৱাইফ হ'ল বি হয়নে ঠিক তেনেধৰণে এ জিয়েক হ'ল চি গতিকে বি চিৰ কি হ'ব বন্ধুসকল মা হ'ব গতিকে মাটো হৈছে ৰাইট এনচাৰ আহক আমি এতিয়া নেক্সট কুৱেশ্যনটো ডিছকাছ কৰোঁ বন্ধুসকল বহুকেইজনে কমেণ্ট কৰি জনাইছিল যে কুৱেশ্যনবিলাক বহুত ইজি হৈছে গতিকে মই অলপ টান কুৱেশ্যন ল'বলৈ চেষ্টা কৰিছোঁ
লগতে আৰু দুটামান কমেন্ট আহিছিল আৰু সেই কমেন্টসমূহত জনাইছিল যে কুৱেশ্যনসমূহ অসমীয়াত হ'ব লাগে আৰু কিছুমানে জনাইছে যে কুৱেশ্যনসমূহ ইংৰাজীত হ'ব লাগে গতিকে মই বোথ ইংৰাজী আৰু অসমীয়া দুইটাতে লৈ লৈছোঁ আপোনালোকৰ সুবিধা হোৱাকৈ এতিয়া আহক আমি কুৱেশ্যনটো এনচাৰ কৰোঁ কুৱেশ্যনটোত সুধিছে শৃংখলাটোত হেৰাই থকা পদটো বিচাৰি উলিওৱা অৰ্থাৎ একেবাৰে শেষত যিটো মিছিং টাৰ্ম আছে অৰ্থাৎ কুৱেশ্যন মাৰ্কছ আছে আমি তাত কি হ'ব আমি তাক এতিয়া বিচাৰি উলিয়াব লাগে এইটো হৈছে বন্ধুসকল এটা নাম্বাৰ ছিৰিজৰ কুৱেশ্যন এনেধৰণৰ কুৱেশ্যন পোৱাৰ লগে লগে আপোনালোকে ৰৈ থাকি লাভ ডাইৰেক্ট আপোনালোকে যিখন আপোনালোকৰ ৰাফ পেপাৰ থাকিব তাত লিখি ল'ব কেনেধৰণে লিখিব মই দেখাইছোঁ চাব তিনি বিছ ছিক্সটি থ্ৰী অৰ্থাৎ ছিক্সটি থ্ৰী ওৱান ফৰ্টি ফ'ৰ টু ছেভেণ্টি ফাইভ ওৱান ফৰ্টি ফ'ৰ টু ছেভেণ্টি ফাইভ একেবাৰে শেষত কুৱেশ্যন মাৰ্ক অৰ্থাৎ আমি কুৱেশ্যন মাৰ্কটো কি উলিয়াব লাগে এনেধৰণে বন্ধুসকল আমি এতিয়া লিখি ল'লোঁ আৰু এনেধৰণে লিখি লোৱাৰ পিছতে আমি এতিয়া কি কৰিম বন্ধুসকল জানেনে ইয়াহত দুটাৰ মাজত অৰ্থাৎ তিনিৰ পৰা বিছৰ আৰু বিছৰ পৰা ছিক্সটি থ্ৰী বা ওৱান ফৰ্টি ফ'ৰৰ পৰা টু ছেভেণ্টি ফাইভৰ মাজৰ যিটো পাৰ্থক্য আমি প্ৰত্যেকটোৰে পাৰ্থক্যতে এটা এটাকৈ উলিয়াই যাম এটা এটাকৈ উলিয়াম বন্ধুসকল মনত ৰাখিব কথাটো গতিকে তিনিৰ পৰা আমি বিছৰ যদি পাৰ্থক্য উলিয়াবলৈ যাওঁ তেতিয়াহ'লে চাওঁ তিনিৰ লগত কিমান প্লাছ কৰিলে আমি বিছ পাম তিনিৰ লগত যদি আমি সোতৰ যোগ কৰি দিওঁ আমি কি পাম বন্ধুসকল বিছ পাম আৰু বিছৰ পৰা যদি আমি সোতৰ মাইনাছ কৰি দিওঁ কি পাম তিনি পাম এতিয়া ইয়াৰ মাজত যিটো ডিফাৰেঞ্চ আমি ডিফাৰেঞ্চটো পাই গ'লোঁ ঠিক তেনেধৰণে আমি প্ৰত্যেকটোকে উলিয়াই গৈ থাকিম গতিকে বিছৰ লগত কিমান যোগ কৰিলে আমি ছিক্সটি থ্ৰী পাম ফৰ্টি থ্ৰী যদি আমি যোগ কৰি দিওঁ আমি ছিক্সটি থ্ৰী পাম আৰু ছিক্সটি থ্ৰীৰ পৰা ফৰ্টি থ্ৰী মাইনাছ কৰিলে আমি বিছ পাম ঠিক তেনেধৰণে ছিক্সটি থ্ৰীৰ লগত আমি যদি এইটটি ওৱান প্লাছ কৰোঁ ওৱান ফৰ্টি ফ'ৰ পাম আৰু ওৱান ফৰ্টি ফ'ৰৰ পৰা এইটটি ওৱান মাইনাছ কৰিলে ছিক্সটি থ্ৰী পাম ঠিক একেধৰণে আমি ইয়াত পাই যাম ওৱান থ্ৰী ওৱান এইখিনিলৈকে ক্লিয়াৰ হ'ল এতিয়া আপোনালোকে লক্ষ্য কৰিব এই যিটো আমি ছিৰিজ পালোঁ এতিয়া তলত যিখিনি আমি ছিৰিজ লিখিলোঁ ইয়াত শৃংখলাভাৱে নাম্বাৰসমূহ আছে জানো সংখ্যাসমূহ শৃংখলাভাৱে আছে জানো আমি দেখা পালোঁ যে সংখ্যাসমূহ কোনো ধৰণৰ শৃংখলা নাই সোতৰ তিয়াল্লিছ এইটটি ওৱান ওৱান থাৰ্টি ওৱান কোনো ধৰণৰ শৃংখলা নাই আৰু আমি এতিয়া যিহেতু শেষৰ সংখ্যাটো ইয়াতো উলিয়াব লাগিব অ'কে চ' আহক আমি এতিয়া কি কৰিম একে পদ্ধতিৰে আমি যেনেধৰণে কৰি আছিলোঁ ঠিক তেনেধৰণে আমি আকৌ তলতো কৰি যাম এতিয়া যিখিনি আমি ছেকেণ্ড শাৰী পালোঁ আমি ছেকেণ্ড শাৰীৰ পৰা থাৰ্ড শাৰী তেনেধৰণে উলিয়াম গতিকে সোতৰৰ পৰা আমি ফৰ্টি থ্ৰীৰ যিটো মাজৰ সম্বন্ধ আমি সেইটো উলিয়াম যেতিয়া সোতৰৰ পৰা ফৰ্টি থ্ৰীৰ সম্বন্ধটো উলিয়াম আমি কিমান পাম টুৱেণ্টি ছিক্স অৰ্থাৎ সোতৰ লগত টুৱেণ্টি ছিক্স প্লাছ কৰিলে ফৰ্টি থ্ৰী পাই যাম হয়নে গতিকে ঠিক তেনেধৰণে ফৰ্টি থ্ৰীৰ পৰা এইটটি ওৱানৰ যিটো মাজৰ ডিফাৰেঞ্চ আমি সেইটো উলিয়াব লাগিব গ'লে কিমান পাম থাৰ্টি এইট পাই যাম অ'কে ঠিক তেনেধৰণে আমি এইটটি ওৱানৰ পৰা ওৱান থ্ৰী ওৱানৰ যিটো ডিফাৰেঞ্চ আমি উলিয়াবলৈ গ'লে কিমান পাম বন্ধুসকল আমি পাই যাম ফিফটি হৈ গ'লনে আৰু আমি যিহেতু একেবাৰে শেষৰ সংখ্যাটো ইয়াতো উলিয়াব লাগে এতিয়া চাওকচোন টুৱেণ্টি ছিক্স থাৰ্টি এইট ফিফটি এইকেইটাৰ মাজত কিবা শৃংখলা আছে জানো কিবা শৃংখলা হৈছে জানো এতিয়ালৈকে কোনো ধৰণৰ শৃংখলা হোৱা নাই গতিকে আকৌ আমি ইয়াৰ মাজৰ যিটো সম্বন্ধ আমি সেই সম্বন্ধটো আকৌ উলিয়াম চাওচোন টুৱেণ্টি ছিক্সৰ পৰা থাৰ্টি এইট পাবলৈ হ'লে আমি কি কৰিব লাগিব বন্ধুসকল বাৰ প্লাছ কৰিব লাগিব নাইবা বাৰ মাইনাছ কৰিব লাগিব থাৰ্টি এইটৰ পৰা ঠিক তেনেধৰণে আমি থাৰ্টি এইটৰ পৰা ফিফটি পাবলৈ হ'লে কিমান কৰিম বন্ধুসকল বাৰ প্লাছ কৰিম নাইবা ফিফটিৰ পৰা বাৰ মাইনাছ কৰিলে আমি থাৰ্টি এইট পাম এটা দেখা পালেনে একেবাৰে শেষত আমি এটা শৃংখলা পালোঁ অৰ্থাৎ বাৰ বাৰ পাই গ'লোঁ এতিয়া এনেধৰণে বাৰ বাৰ পাই যোৱাৰ লগে লগে আমি কি কৰিম যিহেতু আমি এই একেবাৰে শেষত যিকেইটা কুৱেশ্যন মাৰ্ক সেইকেইটা আমি যিহেতু উলিয়াব লাগে গতিকে কি কৰিম চাব আমি এই পঞ্চাছৰ লগত আমি এতিয়া কি কৰিম এটা বাৰ যোগ কৰি দিম আৰু সেই পঞ্চাছৰ লগত আমি বাৰটা যোগ কৰি দিলে যিটো পাম ইয়াত থকা যিটো কুৱেশ্যন মাৰ্কৰ এনচাৰ সেইটোৱে হৈ যাব অ'কে চ' আমি এতিয়া কৰি চাওঁ পঞ্চাছৰ লগত আমি বাৰ কৰি দিয়াৰ লগে লগে কিমান পাম বন্ধুসকল ছিক্সটি টু পাই যাম গতিকে ছিক্সটি টু ইয়াত হৈ গ'ল এই ছিৰিজটোত আমি পাই গ'লোঁ যে একেবাৰে শেষত কি হ'ব ছিক্সটি টু এতিয়া আমি এই এইটো যিটো এইটো কুৱেশ্যন মাৰ্কৰ আমি এনচাৰটো পাবলৈ হ'লে কি কৰিম এই ওৱান থাৰ্টি ওৱানৰ লগত আমি ছিক্সটি টুটো প্লাছ কৰি দিম যেতিয়া ওৱান থাৰ্টি ওৱানৰ লগত আমি ছিক্সটি টুটো প্লাছ কৰিম তেতিয়া কি হ'ব বন্ধুসকল নিশ্চয় ওৱান নাইণ্টি থ্ৰী আমি সেইটো লিখি দিলোঁ এতিয়া যিহেতু আমি ইয়াত ওৱান নাইণ্টি থ্ৰী পাই গ'লোঁ গতিকে এতিয়া কি কৰিম ঠিক তেনেধৰণে টু ছেভেন ফাইভৰ লগত ওৱান নাইন থ্ৰীক আমি প্লাছ কৰি দিম আৰু প্লাছ কৰি দিলে আমি যিটো পাম এই যিটো কুৱেশ্যন মাৰ্ক আছিলে তাত এনচাৰটো সেইটোৱে হৈ যাব গতিকে ওৱান নাইণ্টি থ্ৰীৰ লগত কৰিলে কিমান পাম বন্ধুসকল একেবাৰে সহজ ফ'ৰ ছিক্স এইট আমি পাই যাম দেখা পালে আমি কেনেধৰণে এনচাৰটো পালোঁ কিন্তু এই যে আমি প্লাছ কৰি গৈ থাকিলোঁ এটা এটাকৈ এনেধৰণে প্লাছ কৰি গৈ থাকিলোঁ এনেধৰণে কৈ থাকোঁতে আমাৰ টাইমটো গুচি যাব আপোনালোকে কি কৰিব এই এনেধৰণে যে আপোনালোকে লিখিছিলে এনেধৰণে ঠিক লিখাৰ পিছত যিকেইটা একেবাৰে শেষৰ সংখ্যা শেষৰ সংখ্যা ইয়াত কি কি আছিলে এইকেইটা বাদ দি টু ছেভেন ফাইভ ওৱান থ্ৰী ওৱান ফিফ
ti aru baro ei gute ket apnaloke plus kori dibo plus korile jitue uttor hobo hetue hobo uttor tu ei gute ket ami plus kori du sao 275 131 50 bar loke plus korile ami pa jam 468 gotike 468 hobo right answer yat ki asle option b ta ase gotike b tu hugol right answer mo bhab apnaloke nishcho buji pale kene dhoron ami iman eta tan question answer korilu mo jene dhorone itu pisot hitu series uliyale goi asilu jeta loke uttor nolabo jeta loke eta singkhola nohobo teneke dhoron আপনালকে উলিয়া উলিয়া গৈ থাকিব হয়তো বহুত দিঘলে হ'ব পাৰে হয়তো বহুত সহজতে আপোনালকে পাব পাৰে গতিকে আহক আমি এটা নেক্সট কোৱেশ্চনটো ডিসকাস কৰো যিটো নেক্সট কোৱেশ্চন বন্ধুসকল এই কোৱেশ্চনটো একেবাৰে ইজি যদি আপোনালকে কৰিব জানে যদি কৰিব না জানে কিন্তু আপোনালোকৰ ট্ৰাবলছ হ'ব পাৰে সো কোৱেশ্চনটো দিছে কোনটো পদ শৃংখলাটো প্ৰশ্নবোধক স্থানত বহুৱা হ'ব অৰ্থাৎ এই একেবাৰে হেকটাকা প্ৰশ্নবোধক স্থানত নো কি বহিব আমি তাক এতিয়া লিখিব লাগে সো আহক আমি এটা কেনে ধৰণে কৰিম চাও ইয়াত যেটো লিখা আছে এ বি ডি ডি জি কে এস এম এস MTB SBL এটা সাম আমি ইয়ার মাজত ইয়ার সম্বন্ধ কি ইয়ার মাজত ইয়ার সম্বন্ধ কি ইয়ার মাজত ইয়ার সম্বন্ধ কি আৰু ইয়ার মাজত হয়ার সম্বন্ধ কি এনে ধৰণৰ সম্বন্ধ লবলৈ গলে আমি পোনপ্ৰথমে কি কৰিম বন্ধুসকল চাওক ইয়াত যে একেবাৰে প্ৰথমৰ যেটো লেটাৰ আছে এই প্ৰথমৰ লেটাৰটো ইয়ার প্ৰথমৰ লেটাৰটো লগত আমি সম্বন্ধ বিচাৰিম ইয়ার পিছত ইয়ার মাজৰ প্ৰথমৰ সম্বন্ধ যেটো লগত লেটাৰ আছে হেই লেটাৰ লগত সম্বন্ধ বিচাৰিম ইয়ার পিছৰ লেটাৰ হেই লেটাৰটো লগত আমি সম্বন্ধ বিচাৰিম ইয়ার পিছৰ লেটাৰ লগত আকৌ সম্বন্ধ বিচাৰিম অৰ্থাৎ একেবাৰে প্ৰথমত যিটো লেটাৰ আছে তাৰ মাজতনো কি কি সম্বন্ধ আছে আমি তাক বিচাৰিম তাৰ কাৰণে কি কৰিম বন্ধুসকল আমি আগতেকে লিখি লওঁ ইয়াত আছিলে এ আমি এ লিখিলোঁ তাৰ নেক্সট আছিলে ডি গতিকে আমি ডি লিখিলোঁ তাৰ নেক্সট আছিলে এইচ গতিকে আমি এইচ লিখি ললোঁ তাৰপিছত আছে এম গতিকে আমি এম লিখি ললোঁ আৰু লাষ্টত আছে এছ গতিকে আমি এছটো লিখি ললোঁ আৰু শেষতনো কি হ'ব সেইটোৱে হ'ব ইয়াৰ প্ৰথমৰ সংখ্যাটো প্ৰথমৰ যিটো পদ হ'ব সেইটোৱে হ'ব অ'কে চ' এনেধৰণে লিখাৰ পিছত আমি এতিয়া কি কৰিম বন্ধুসকল ঠিক তেনেধৰণে আমি যিটো প্ৰথমতো লিখিলোঁ ঠিক তেনেধৰণে মাজৰ সংখ্যাকেইটা ল'ম মাজৰ যিকেইটা লেটাৰ আছে আমি সেইকেইটা ল'ম অ'কে চ' মাজৰ লেটাৰকেইটা কি কি আছিলে ইয়াত প্ৰথমতে আছে বি তাৰপিছত আছে জি হ'লনে তাৰপিছত আছে এম তাৰপিছত আছে টি তাৰপিছত আছে বি আৰু নেক্সট যিটো পাম সেইটো হ'ব ইয়াৰ এনচাৰ এইখিনিলৈকে ক্লিয়াৰ হ'ল নিশ্চয় মই ভাবোঁ আপোনালোকৰ হয়নে চ' এতিয়া আমি ইয়াৰ নেক্সট কি কৰিম একেবাৰে শেষত যেতিয়া আছে আমি সেইকেইটা ল'ম হয়নে শেষত কি কি আছে ইয়াত ডি আছে গতিকে আমি ডি ল'লোঁ আৰু তাৰপিছত কি আছে কে আছে আমি কে ল'লোঁ এছ আছে আমি এছ ল'লোঁ বি আছে আমি বি ল'লোঁ এল আছে আমি এল ল'লোঁ আৰু একেবাৰে শেষত কি হ'ব এতিয়া আমি তাক উলিয়াব লাগে হ'লনে আৰু এনেধৰণে যিকেইটা শেষত ওলাব সেইকেইটাই হ'ব কি এনচাৰটো এতিয়া আহক আমি এই একেবাৰে শেষত কিনো হ'ব আমি তাক উলিয়াই চাওঁ কেনেকৈ উলিয়াম এতিয়া চাব দেই এইখিনিতে চাব এইটো বন্ধুসকল কে নম্বৰত আছে এইটো কে নম্বৰত আছে বন্ধুসকল এক নম্বৰত আছে গতিকে ওৱান আমি লিখি ল'লোঁ হ'লনে আৰু চাওঁ ডিটো কে নম্বৰত আছে ডিটো আছে বন্ধুসকল দেখা পালোঁ চাৰি নম্বৰত আছে হয়নে গতিকে আমি চাৰিটো লিখি ল'লোঁ এতিয়া চাওকচোন একৰ লগত আমি কিমান প্লাছ কৰিলে চাৰি পাম একৰ লগত যদি আমি তিনি প্লাছ কৰি দিওঁ কিমান পাম বন্ধুসকল আমি চাৰি পাই যাম গতিকে আমি ইয়াত মাজতে লিখি দিলোঁ প্লাছ থ্ৰী ক্লিয়াৰ হ'লনে ঠিক তেনেধৰণে ডিটো কে নম্বৰত আছে এতিয়া ডিটো আছে চাৰি নম্বৰত আৰু এইচটো কে নম্বৰত আছে আমি চাম এতিয়া এইচটো আছে আঠ নম্বৰত হ'লনে গতিকে আঠটো পাবৰ কাৰণে আমি এতিয়া চাৰিৰ লগত কিমান প্লাছ কৰিম আমি প্লাছ কৰি দিলোঁ চাৰি দেখা পালেনে গতিকে প্লাছ আমি ইয়াত চাৰি কৰি দিলোঁ তেতিয়া আমি পাই গ'লোঁ এইচ এইচটো কে নম্বৰত আছে বন্ধুসকল আঠ নম্বৰত আছে দেখা পালে গতিকে আঠৰ লগত আমি যদি পাঁচ প্লাছ কৰি দিওঁ কিমান হয় বন্ধুসকল আপোনালোকে নিশ্চয় দেখা পাইছে আঠে পাছে তেৰ আৰু তেৰ নম্বৰ সংখ্যাটো কি আছে এম আছে ইয়াত দেখা পালেনে এম আছে হ'লনে গতিকে আমি কিমান প্লাছ কৰিলোঁ পাঁচ প্লাছ কৰি দিলোঁ ঠিক তেনেধৰণে ইয়াত যিহেতু তিনি পালোঁ চাৰি পালোঁ পাঁচ পালোঁ নেক্সটটো কি হ'ব আমি তাকো চাওঁ এমটো কে নম্বৰত আছে বন্ধুসকল তেৰ নম্বৰত আৰু তেৰ নম্বৰত কিমান প্লাছ কৰিলে আমি এছ পাম এছটো আছে ঊনৈছ নম্বৰত গতিকে আমি প্লাছ যদি ছিক্স কৰি দিওঁ আমি তেতিয়া কি পাম এছ পাই যাম দেখা পালে তিনি চাৰি পাঁচ ছয় এনেধৰণে গৈ আছে আৰু এনেধৰণে গৈ থকাৰ লগে লগে আমি এতিয়া কি কৰিম নেক্সটৰটো বন্ধুসকল ঠিক তেনেধৰণে তিনি চাৰি পাঁচ ছয় হৈ গ'ল গতিকে ছয়ৰ পিছত আমি নেক্সট প্লাছ কৰি দিম কি বন্ধুসকল সাত এতিয়া এছ কে নম্বৰত আছে এছটো আছে ঊনৈছ নম্বৰত গতিকে ঊনৈছৰ লগত যদি আমি প্লাছ ছেভেন কৰি দিওঁ যিটো সংখ্যা হ'ব কিমান সংখ্যা হ'ব বন্ধুসকল ইয়াত আমি পাই যাম টুৱেণ্টি ছিক্স গতিকে টুৱেণ্টি ছিক্সত যিটো সংখ্যা আছে যিটো লেটাৰ আছে সেইটোৱে হ'ব ইয়াৰ নেক্সট টুৱেণ্টি ছিক্সত কি আছে জেড আছে গতিকে আমি জেড পাই গ'লোঁ আমি এতিয়া এটা বৰ্ণ অৰ্থাৎ এটা লেটাৰ পাই গ'লোঁ একেবাৰে শেষত কোনটো বহিব আমি সেইটো পালোঁ হ'লনে কেনেধৰণে পালোঁ দেখা পালেনে ঠিক তেনেধৰণে একেটা পদ্ধতিৰে আমি পিছৰকেইটাও কৰি যাব লাগিব এতিয়া পিছৰকেইটা আমি কৰি চাওঁ আহক ইয়াত লিখা আছে বি বিটো কে নম্বৰত আছে বিটো আছে দুই নম্বৰত গতিকে আমি দুই লৈ ল'লোঁ আৰু যিটো কে নম্বৰত আছে যিটো আছে সাত নম্বৰত আমি কিমান প্লাছ কৰিলে আমি সাত পাম দুইৰ লগত আপোনালোকে চাওকচোন পাঁচ যদি আমি প্লাছ কৰি দিওঁ আমি সাত পাই যাম ক্লিয়াৰ হৈ গ'লনে গতিকে বিৰ লগত আমি প্লাছ কৰিলোঁ পাঁচ
ঠিক তেনেধৰণে জি এটা কেনে নম্বৰ আছে 7 নম্বৰ আছে গতিকে 7 নম্বৰৰ লগত আমি কিমান প্লাস কৰিলে মানে আমি এম পাম এম টো কেনে নম্বৰ আছে 13 আছে আমি 13 পাই যাম আমি দেখা পালো যে 6 হলনে গতিকে আমি প্লাস 6 কৰিলো এনেধৰণে কি হ'ব বন্ধুসকল ইয়াত প্লাস 7 প্লাস 8 হৈ যাব আৰু প্লাস 8 হৈ যোৱাৰ পিছত আমি এটা নেক্সট আমি কি কৰিব লাগিব আমি হেতু লক্ষ্য কৰিব লাগিব এটা সা আমি আনসারটো লিখিবৰ কাৰণে আমি এটা কি কৰিব লাগিব ইয়াত প্লাস যেটো 8 লৈকে গ'ল 5 6 7 8 লৈকে গ'ল গতিকে আমি প্লাস 9 কৰিম b টো কেনে নম্বৰত আছে b টো যেটো আছে 2 নম্বৰত গতিকে 2 লগত যেটা 9 প্লাস কৰি দিম কি হ'ব বন্ধুসকল হৈ যাব 2 প্লাস 9 হৈ গ'ল 11 গতিকে 11 নম্বৰত কি আছে আমি তাক সাম 11 নম্বৰত আছে k গতিকে ইয়াত হৈ গ'ল k দেখা পালেনে z পালো k পাই গলো ঠিক তেনেধৰণে আমি পিছটো উলিয়াম আৰু পিছটো উলিয়াবলৈ হলে প্ৰথমতে সাম d d টো কেনে নম্বৰত আছে 4 নম্বৰত আৰু 4 নম্বৰত থকাৰ পিছত k টো কেনে নম্বৰত আছে 11 নম্বৰত গতিকে আমি 4 লগত কিমান প্লাস কৰিলে বন্ধুকাল আমি 11 পাম যদি আমি 4 লগত 7 প্লাস কৰি দিও আমি 11 পাম গতিকে ইয়াত প্লাস কিমান কৰা হল বন্ধুকাল 7 গতিকে প্লাস 7 প্লাস 8 প্লাস 9 প্লাস 10 ইয়াত এনেধৰণে প্লাস কৰা হল গতিকে 7 8 9 10 যোৱাৰ পিছত নেক্সট টু কি হ'ব নকল প্লাস 11 হৈ যাব অৰ্থাৎ l টো কে নম্বৰত আছে আমি যদি চাও দেখা পালো যে l টো আছে 12 নম্বৰত গতিকে আমি 12 লিখিলো 12 লগত কিমান প্লাস কৰিব লাগিব 11 প্লাস কৰিব লাগিব 11 প্লাস কৰি দিলো কিমান হ'ব তেতিয়া বন্ধুসকল আমি 2 1 3 1 1 2 গতিকে 23 হৈ গ'ল 23 নম্বৰত কি আছে 23 নম্বৰত w আছে গতিকে ইয়াত হৈ যাব w আমি এটা দেখা পালো বন্ধুসকল একেবাৰে হেখত z k w পালো গতিকে z k w হ'ব নেক্সট ই প্ৰশ্নবোধক থকা জায়গাটোৰ answer ইয়াত আছে না আমি z k w b আছে গতিকে b টো হৈ গ'ল রাইট answer দেখিলে নে কেনে ধৰণে আমি answerটো পালো বন্ধুকল জানিলে বহুত সহজ কিন্তু না জানিলে বহুত বিপদ গতিকে z k w হৈছে ইয়াৰ রাইট answer আহো কি আমি নেক্সট কোৱেশ্চনটো ডিসকাছ কৰো নেক্সট কোৱেশ্চনটো বন্ধুকল এটা বেলেগ ধৰণৰ কোৱেশ্চন এই কোৱেশ্চনটো ইজি হয় যদি আপোনালোকে কৰিব জানে কিন্তু কৰিব না জানিলে কোৱেশ্চনটো অলপ টান হ'ব পাৰে কোৱেশ্চনটো সুধিছে যে ম্যাথমেটিক্স ইজ ৰিলেটেড টু নাম্বাৰছ গণিত কি হৈছে বন্ধুসকল নাম্বাৰ হৈতে সম্বন্ধ আছে অৰ্থাৎ গণিত আমি কি চাম বন্ধুসকল যেটো ম্যাথমেটিক্স ম্যাথমেটিক্স নো নাম্বাৰ লগত কি সম্বন্ধ আছে আমি প্ৰথমতে তাক চাইলো ইয়া দেখা পালে নাম্বাৰছ কি হয় বন্ধুসকল ম্যাথমেটিক্স ইজ দা থিওৰি অফ নাম্বাৰছ নাম্বাৰছৰ থিওৰি হৈ গ'ল ম্যাথমেটিক্স হয়নে আমি এটো সম্বন্ধটো পালো এটা নেক্সট কি কৈছে ইতিহাসৰ লগত ইয়াৰ সম্পৰ্ক কি হ'ব গতিকে ইতিহাসৰ লগত কি হ'ব মানুহ হ'বনে ঘটনা হ'বনে তাৰিখ হ'বনে যুদ্ধ হ'ব ইতিহাসৰ লগত মানে এই যে ম্যাথমেটিক্স ৰিলেটেড টু নাম্বাৰছৰ যিটো পদ্ধতিত আমি পালো ঠিক তেনেধৰণে ইতিহাসৰ লগতনো কি হ'ব এই কোৱেশ্চনটোত আমাক এনচাৰটো আমি হেতে কৰিব লাগে অ'কে যদি আমি চাওঁ ম্যাথমেটিক্স ইজ দ্য থিওৰি অফ নাম্বাৰ আমি এইখিনিলৈকে গম পালোঁ সেইটো সূত্ৰে আমি ইয়াত সম্বন্ধটো পালোঁ ঠিক তেনেধৰণে এতিয়া হিষ্ট্ৰিক থিয়ৰি অফ কি হ'ব বন্ধুসকল পাষ্ট ইভেণ্টছ হ'ব ঘটনা ঘটনাৰ লগত জড়িত নহয় জানো হিষ্ট্ৰী বন্ধুসকল হয়নে এই ইয়াৰ লগত ইটোৰ লগত যিটো সম্বন্ধ পালোঁ ঠিক তেনেধৰণে যদি আমি ইতিহাসৰ সম্বন্ধ চাওঁ সেইটোৱে হ'ব ঘটনা তাৰিখ যুদ্ধ বা মানুহ নহয় গতিকে এনচাৰটো কি হ'ব বন্ধুসকল ইভেণ্টছ বা ঘটনা গতিকে আহক আমি এতিয়া নেক্সট কুৱেশ্যনটো ডিছকাছ কৰোঁ নেক্সট কুৱেশ্যনটো বন্ধুসকল ইয়াত লিখিছে যে গোটৰ মাজত থকা এই যিখিনি গোট আছে এই গোটৰ মাজত থকা অন্যৰ হয়তো অমিল সংখ্যাটো বিচাৰি ল'ব লাগে অৰ্থাৎ এই গোটেইগাল সংখ্যাৰ ভিতৰত এনেকুৱা ধৰণৰ এটা সংখ্যা আছে যিটো নেকি গোটেইকেইটাৰ পৰা অমিল ইয়াত হয়তো 21 হ'ব পাৰে 36 হ'ব পাৰে 49 হ'ব পাৰে 56 হ'ব পাৰে 91 হ'ব পাৰে এইকেইটা কি হয় এটা এনেকুৱা ধৰণৰ আছে যিটো নেকি অমিল বাকীকেইটাৰ লগত আৰু সেই অমিলটোৱে হ'ব এনচাৰ এটা আমি সেইটো বিচাৰি ল'ব লাগে চ' ইয়াত যদি আমি তেনেধৰণে চাওঁ কি হ'ব বন্ধুসকল আমি 21ক কিহেৰে পূৰণ কৰিব পাৰোঁ আমি 7 × 3 যদি আমি কৰি দিওঁ কি পাওঁ বন্ধুসকল 21 পাই যাওঁ হ'লনে ঠিক তেনেধৰণে 36ক যদি আমি কৰিবলৈ যাওঁ 7 কিন্তু 12 যাব নোৱাৰে 7 পাঁচৰ লগত কৰিলে কি হয় বন্ধুসকল 35 হয় কিন্তু 36 নহয় এতিয়া দেখা পালোঁ 49ক যদি আমি কৰিবলৈ যাওঁ 7 × আমি যদি 7 কৰি দিওঁ আমি কিমান পাম বন্ধুসকল 49 পাম ঠিক তেনেধৰণে 56ক আমি 7 × 8 যদি কৰি দিওঁ বন্ধুসকল কিমান পাম 56 পাম ঠিক তেনেধৰণে 7 × 13 যদি আমি কৰি দিওঁ 91 পাই যাম দেখা পালে হাতেৰে চবতে বাৰ গ'ল হাতেৰে চবতে বাৰ গ'ল কিন্তু এটাই থাকিলে বি টো যিটো নেকি হাতেৰে বাৰ নগ'ল গতিকে অমিলটো কি হ'ল বন্ধুসকল বিটোৱে হৈছে অমিল গতিকে বিটো হ'ব ৰাইট এনচাৰ
দেখা পালে না কেনেধরণে আনসারটা করল ঠিক একই ধরনের একটা কোয়েশন আছে এই কোয়েশনটা আপনাদেরকে করে মোক কমেন্ট বক্সত জানাক যেটা নেক্সট 5 নম্বর ভিডিও হবো আসাম পুলিশ এবি ইউবির কারণে সেই ভিডিওটি মানে ডিসকাশ করি এই কোয়েশনটার আনসারনো কি হব আপনাদের কি করব লাগে কোয়েশন ভালদরে সাব লাগে পড়ি যে ধরনের ডিফারেন্স আসলে অমিল আসলে ইয়ার মাজত কোনটা অমিল হব সেটা আমি বিচারি লব লাগে আর আনসারটা আপনাদের করব লাগে মানে আপনাদের কমেন্টের কারণে অপেক্ষা করে আছো সো ভিডিওটি যদি ভাল পালে তাহলে লাইক কমেন্ট শেয়ার করবলে নাপাহরিব বিশেষকে মোট চ্যানেলটা সাবস্ক্রাইব করক আর ভিডিওটা একবার শেষলকে চার থ্যাংক ইউ এইখানে একটা কথা আপনার মোক জানাব বিচারিছো যদিহে আপনার কিবা কোয়েশনস আছে রিজনিংর সম্বন্ধীয় যিকোন কোয়েশন হবো পারে আপনাদের ইনস্টাগ্রাম আইডি লার্ন উইথ এসপিকে বা ফেসবুক আইডি লার্ন উইথ এসপিকে গিয়ে আপনার ফটো মারি মোলে সেন্ড করে দিয়ক আর মানে তার কোয়েশনবিল ডিসকাশ করবলে চেষ্টা করি সো আজিলে ইমানে আছিল ধন্যবাদ।